নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি দ্বিতীয় শ্ৰেণীৰ ইংৰাজী কিতাপৰ যিটো প্ৰথম লেচন হয় লেচন নম্বৰ ওৱান দ্য ভিলেজ হয়নে ভিলেজ লাইফ এই ভিলেজ লাইফটো আমি আজি পঢ়িবলৈ ওলাইছোঁ তোমালোকে ভালদৰে মন দিবা দেই ইয়াতে যিসকলে নতুনকৈ মোৰ ভিডিঅ'টোলৈ আহিছা সেইসকলে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা লগতে বেল আইকনটো বজাবলৈ নাপাহৰা এতিয়া আমি আৰম্ভ কৰিছোঁ এই চেপ্তাৰটো ইয়াতে তোমালোকে চোৱাচোন দ্য ভিলেজ লাইফ আছে হয়নে নহয় ইয়াতে এখন গাঁৱৰ যিটো নেকি জীৱন এইটো দেখুৱাইছে ইয়াতে এটা ধুনীয়া ৰাস্তা আছে তাৰপিছত পুখুৰী আছে এঘৰ মানুহ আছে হয়নে ককাৰ বয়সৰ এজন মানুহে আমাৰ কি কৰি আছে এখন বাতৰি কাগজ পঢ়ি আছে তাৰপিছত আকৌ লগতে এটা পুখুৰীত দুজন ল ল'ৰা ছোৱালীয়ে কি কৰি আছে মাছ মাৰি আছে তাৰপিছত হাঁহ কুকুৰা ছাগলী গৰুৰ গাড়ী হয়নে মানুহে ধান ৰুই আছে ৰোৱনিবিলাকে এটা ল'ৰাই টিফিনত খাদ্য বস্তু লৈ আহি আছে এজনী গাই গৰু আকৌ সিফালে বলত গৰুৰে হাল বাই আছে আমি এইখিনি দৃশ্য দেখিছোঁ এইখিনি দৃশ্যকে আকৌ পিছফালে আমাক প্ৰশ্ন আকাৰে সুধিছে আমি সেইখিনি আলোচনা কৰিম তোমাৰ তোলকে মন দিবা দেই কৈছে যে লেটছ টক এবাউট দ্য পিকচাৰ এতিয়া কৈছে আহা আমি এতিয়া কথা পাতো বা সেই পিকচাৰটোৰ বিষয়ে আমি আলোচনা কৰোঁ বুলি কৈছে হয়নে এতিয়া এক নম্বৰত আছে যে লুক এট দ্য পিকচাৰ এন এনচাৰ য়েছ ন কৈছে তোমালোকে সেই পিকচাৰটো চোৱা যিটো ছবি আমি দেখিছো সেই ছবিটো চোৱা আৰু এইবোৰ আলোচনা কৰা বুলি কৈছে এক নম্বৰত আছে দে আৰ আৰ বাছেছ এন এৰ'প্লেন হয়নে তাততো আমি বাছ আৰু এৰোপ্লেন দেখা নাই দেখিছো নেকি আমি ইয়াত বাছ আৰু এৰোপ্লেন দেখা নাই হয়নে ইয়াতে নাই হয়নে নহয় তাৰপিছত কৈছে দুই নম্বৰত হয়নে নহয় ইয়াতে এজন ল'ৰাই কি কৰি আছে টিফিন লৈ গৈ আছে আমি ছবিটোত দেখিছো তোমালোকে চোৱাচোন এজন ল'ৰাই ধুনীয়াকে আৰু এজনী ছোৱালীও আছে ওচৰত ধুনীয়াকে কি লৈ যাই আছে এটা টোপোলা লৈ যাই আছে মানে কি সেইটোত নিশ্চয় টিফিনে আছে খোৱা বস্তু ঠিক তেনেকুৱাকে এতিয়া তিনি নম্বৰত আছে দে আৰ ৰিক্সা অন দা ৰোড এখন ৰিক্সা আছে হয়নে তাৰপিছত ৰিক্সাটো নাই তাতে তোমালোকে দেখিছা নেকি ৰিক্সা ইয়াতে ৰিক্সা নাই ইয়াতে গৰু গাড়ীহে এখন আছে হয়নে তাৰপিছত কৈছে যে ফ'ৰ নম্বৰ যিটো চাৰি নম্বৰ হয় দ্য ফাৰ্মাৰ ইজ প্লাউটিং এন পেডিফিল্ড হয়নে যিবোৰ যিটো নেকি খেতিয়ক আছে তেওঁ কি কৰি আছে খেতি চহাই আছে তাৰপিছত ডেয়াৰ আৰিক্স ডাগছ নেয়াৰ দ্যা পন সেই পুখুৰীটোৰ কাষতে কেইটা আছিল ছয়টা হাঁহ আছিল নে এইকেইটা হাঁহ চোৱা ছয়টা হাঁহ আছিলে সেইটোৰ কথা কৈছে তাৰপিছত আমি আলোচনা কৰিম এক নম্বৰ বি এনচাৰ দ্য কুৱেচন অঁ ওৱান ইজ ডান ফ'ৰ এও কৈছে তলৰ প্ৰশ্নকেইটাৰ উত্তৰ কৰা আৰু ইয়াতে এটা কৰি দিয়া হৈছে এক নম্বৰ আছে হোৱেৰ ডু ইউ লিভ তুমি ক'ত বাস কৰা আই লিভ ইন এ ভিলেজ টাউন হয়নে মই ক'ত ভিলেজত বাস কৰোঁ হয়নে আমি ভিলেজত টিক চিন দিব পাৰোঁ চোৱা মই ভিলেজত টিক চিন দি দিছোঁ তোমালোকৰ কাৰণে কৰি দিছোঁ এতিয়া দুই নম্বৰত আছে হোৱাট ইজ দ্য নেম অফ ইয়ৰ ভিলেজ টাউন কৈছে তোমাৰ যদি তোমাৰ গাঁওখন বা চহৰৰ নাম কি হয় কোৱা বুলি কৈছে মই উত্তৰ বোকৰাঝাৰ লিখিছোঁ মংগলদৈ হয়নে আমাৰ গাঁওখন হৈছে মংগলদৈ আমাৰ দৰং জিলাতে এতিয়া তিনি নম্বৰত কৈছে নেম টু থিংছ ডেট ইউ লাইক এবাউট ইয়'ৰ ভিলেজ টাউন কৈছে তুমি তোমাৰ গাঁও বা চহৰৰ কোনটো ঠাইৰ কোনটো বস্তুৰ কাৰণে কোনটোৰ কাৰণে বেছিকৈ ভাল পোৱা বুলি কৈছে মই ইয়াতে লিখিছোঁ দ্য গুড স্কুলছ ইয়াতে আমাৰ ভাল স্কুলো আছে আৰু বিউটিফুল গ্ৰীণ এৰিয়া আছে হয় নে নহয় আমাৰ ধুনীয়া সেউজীয়া সেউজীয়া পথাৰবোৰ আছে আমি সেইকাৰণে গ্ৰীণ এৰিয়া বুলি মই লিখি দিছোঁ তাৰপিছত চাৰি নম্বৰত আছে নেম টু থিংছ ডেট ইউ ডো নট লাইক য়'ৰ এবাউট য়'ৰ ভিলেজ টাউন তুমি কি কৰিছা তুমি দুটা বস্তুৰ বিষয়ে লিখা যিটো নেকি তোমাৰ গাঁও বা টাউনত তুমি বেয়া পোৱা বেয়া পোৱা হয়নে মই লিখিছোঁ ৰেইনি ছিজন মানে যেতিয়া নেকি বৰষুণ হয় আৰু ফ্লাড হয় বানপানী হ'লেও মই বেয়া পাওঁ সেইটো লিখি দিছোঁ তাৰপিছত ইয়াতে আমাক কৈছে এক নম্বৰ চি টু লেটছ ৰিট এতিয়া পঢ়া বুলি কৈছে বয় কাউ ডাক কাৰ্ড হয়নে টি আৰ ডাবল ই থ্ৰী বাৰ্ড গাৰ্ল স্কাই ভিলেজ ফাৰ্মাৰ হাউচ বা নানা হয়নে আমি এইবোৰ পঢ়িব লাগে হয়নে বয় মানে ল'ৰা কাউ মানে গৰু ডাক মানে হাঁহ কাৰ্ড মানে হৈছে এখন কাৰ্ডৰ নিচিনা বস্তু তাৰপিছত ট্ৰি ট্ৰি মানে হৈছে গছ বাৰ্ড মানে চৰাই গাৰ্ল মানে ছোৱালী স্কাই মানে কি আকাশ ভিলেজ মানে গাঁও ফাৰ্মাৰ মানে খেতিয়ক হাউচ মানে ঘৰ বানানা মানে কি হয় কল আমি যে খাওঁ ফল সেইটোকে বাননা বুলি কয় ভিডিঅ' আহিব সেইটোত আকৌ আমি এইটো আলোচনা কৰিম দ্য চিটি চাইল্ড হয়নে এইটো আমি আলোচনা কৰিম আৰু যিসকলে মোৰ এই ভিডিঅ'টো চাইছে তেওঁলোকে যাতে এটা লাইক আৰু এটা কমেণ্ট কৰিবলৈ নাপাহৰে দেই শেষলৈকে ইমান মন দি চোৱাৰ কাৰণে ধন্যবাদ দেই তোমালোকলৈ